নমস্কার, মই পরশ ভটকৰ আৰু স্বাগতম জনাইছোঁ আপোনাৰ আৰু মোৰ অৰ্থাৎ আমাৰ চেনেললৈ, নাম যাৰ নিশাৰ কথা কোমল। আশা কৰোঁ আপোনালোকৰ দিনটো খুবেই সুন্দৰভাৱে অতিবাহিত হ'ল। যদিও আমি মানুহে দিনে 4-6 বাৰ আহাৰ অবিহনে জীয়াই থাকিব নোৱাৰোঁ, এনে কিছুমান জন্তু বা প্ৰাণী আছে যি মাহ আৰু আনকি বছৰ ধৰি খাদ্য আৰু পানী অবিহনে জীয়াই থাকিব পাৰে। শৰীৰৰ সঠিক কাৰ্যকলাপৰ বাবে শক্তিৰ এক মুখ্য উৎস হিচাপে খাদ্যই কেৱল বিপাক বা মেটাবলিজিম বৃদ্ধি নকৰে, কিন্তু হাড় পেশী আৰু স্নায়ুৰ ইন্ধন হিচাপেও কাম কৰে। খাদ্যই শৰীৰৰ প্ৰতিক্ৰিয়াৰ স্তৰো সন্তুলিত কৰে। যদি আমি সময়মতে নাখাওঁ, ইয়াৰ ফলত খং, ডিহাইড্ৰেশ্যন আৰু আনকি জ্বলাপোৰাও কৰিব পাৰে। চমুকৈ দৈনিক খোৱাটো আমাৰ স্বভাৱত আৰু ইয়াৰ অস্তিত্বৰ অংশ। কিন্তু এনে কিছুমান প্ৰাণী আছে যিবোৰ স্বাভাৱিকতে পৃথক হয়। এই সকলোবোৰৰ প্ৰাকৃতিক উপাদান আৰু বৈশিষ্ট্য আঁতৰে ৰাখি আজিৰ খণ্ডটিত দুটা অনন্য প্ৰাণীৰ বিষয়ে জনাব বিচাৰিছোঁ যি মাহ আৰু আনকি বছৰ ধৰি খাদ্য আৰু পানী অবিহনে জীয়াই থাকিব পাৰে। এই ক্ষেত্ৰত প্ৰথমেই কওঁ কেমেল বা উঠ, যি খাদ্য অবিহনে 40 দিন পৰ্যন্ত জীয়াই থাকিব পাৰে। খাদ্য বা পানী অবিহনে দীঘলীয়া সময়ৰ বাবে জীয়াই থকাৰ যথেষ্ট ক্ষমতা উঠৰ আছে। দৰাচলতে সিহঁতে খাদ্য বা পানী অবিহনে দীঘলীয়া সময়ৰ বাবে জীয়াই থাকিব পাৰে। ইয়াৰ এটা কাৰণ হ'ল সিহঁতে সিহঁতৰ কোজত জমা কৰা বৃহৎ পৰিমাণৰ পানী, যাক আমি ইংৰাজীত হাম্প বুলিও কওঁ। আৰু তাত কেৱল পানী নাথাকে, লগতে থাকে ফেটি টিচুজ। যেতিয়া কোজৰ চৰ্বিৰ চাৰিওফালে খাদ্য বা পানী নাথাকে, তেতিয়া মেটাবলাইজ কৰে আৰু এই প্ৰক্ৰিয়াৰ অংশ হিচাপে পানী এৰি দিয়ে। দৰাচলতে শৰীৰত এৰি দিয়া পানীৰ পৰিমাণ প্ৰায় চৰ্বি দহনৰ পৰিমাণৰ সমান, অৰ্থাৎ দ্য এমাউণ্ট অফ ৱাটাৰ ৰিলিজড ইন টু দ্য বডি ইজ এবাউট দ্য চেইম এজ দ্য এমাউণ্ট অফ ফেটছ বাৰ্ণ্ড। চৰ্বি শৰীৰত সমানভাৱে বিয়পি পৰাৰ সলনি কোজত সংৰক্ষণ কৰে, যাৰ ফলত চৰ্বিয়ে ইনচুলেশ্যন হিচাপে কাম নকৰে আৰু শৰীৰ গৰম ৰাখে। চৰ্বি মেটাবলাইজ হ'লে পানী আৰু শক্তি মুকলি হয়, তথাপিও কিন্তু পুষ্টি থাকে। ইয়াৰ পিছত উল্লেখ কৰোঁ আমাৰ নিজৰ কথা, অৰ্থাৎ হোমো ছেপিয়েন, যাৰ অৰ্থ হৈছে ৱাইজ হিউমেন। হোমো হৈছে মানৱ বা মানুহৰ বাবে লেটিন শব্দ আৰু ছেপিয়েন এটা লেটিন শব্দৰ পৰা উদ্ভৱ হৈছে, যাৰ অৰ্থ হৈছে জ্ঞানী বা চতুৰ। খাদ্য অবিহনে আমি 116 দিন পৰ্যন্ত জীয়াই থাকিব পাৰোঁ। মানুহে খোৱা অবিহনে বৰ্ধিত সময়ৰ বাবে থকাৰ বহুতো ঘটনা আছে। কিছুমানৰ ক্ষেত্ৰত আনকি সপ্তাহৰ পিছত মাহলৈ বৃদ্ধি পোৱাৰ উদাহৰণো আছে। আটাইতকৈ দীঘলীয়া ৰেকৰ্ড কৰা ঘটনাটো আছিল ভগত সিং, যি ইংৰাজৰ পৰা ভাৰতৰ স্বাধীনতাৰ বিপ্লৱী আন্দোলনৰ এক গুৰুত্বপূৰ্ণ ব্যক্তি আছিল। 1929 চনত তেখেতে হত্যাৰ বাবে কাৰাগাৰত থাকোঁতে অনশনৰ নেতৃত্ব দিছিল, ভাৰতীয় বন্দীসকলৰ বাবে উন্নত পৰিস্থিতিৰ দাবী কৰি। তেখেতৰ অনশন 116 দিন ধৰি চলিছিল। কেৱল চৰকাৰৰ পৰা ৰেহাই আৰু তেখেতৰ দেউতাকৰ পৰা অনুৰোধ পোৱাৰ পিছতহে ইয়াক সমাপ্ত কৰিছিল। তেখেতে 60 কিলোগ্ৰাম হ্ৰাস কৰিছিল, কিন্তু লগতে দেখুৱাইছিল যে মানৱ শৰীৰ খাদ্য অবিহনে এক অবিশ্বাস্য সময় জীয়াই থাকিবলৈ সক্ষম। আন এক উদাহৰণ আইৰম চানু শৰ্মিলা, তেখেতে দীঘলীয়া 16 বছৰ উপবাসৰ পিছত 9 আগষ্ট 2016 তাৰিখে উপবাস সমাপ্ত কৰিছিল। 500 সপ্তাহতকৈও অধিক সময় খাদ্য আৰু পানী অস্বীকাৰ কৰাৰ পিছত তেখেতক পৃথিৱীৰ আটাইতকৈ দীঘলীয়া অনশনকাৰী বুলি কোৱা হয়। এই মুহূৰ্তত কওঁ কুকুৰ বা ডগছৰ বিষয়ে, যি খাদ্য অবিহনে 117 দিন পৰ্যন্ত জীয়াই থাকিব পাৰে। কুকুৰ স্তন্যপায়ী জীৱ আৰু জীয়াই থাকিবলৈ শৰীৰৰ এক নিৰ্দিষ্ট তাপমাত্ৰা বজাই ৰাখিব লাগে। কুকুৰৰ বিপাকে বা মেটাবলিজিমে কুকুৰৰ প্ৰয়োজনীয় নিম্নতম তাপমাত্ৰাতকৈ বাহ্যিক পৰিৱেশ ঠাণ্ডা হোৱাৰ সময়ত শৰীৰৰ উষ্ণতা বজাই ৰাখিবলৈ কাম কৰে। সেয়েহে মেটাবলিজিমক ইন্ধন যোগাবলৈ কুকুৰে খাব লাগে। অৱশ্যে খাদ্য নোখোৱাকৈ কুকুৰবোৰে অসাধাৰণ দীঘলীয়া সময়ৰ বাবে জীয়াই থকাৰ বহুতো ঘটনা আছে। কুকুৰ আৰু সিহঁতৰ বনৰীয়া আত্মীয় যেনে শিয়াল, ডিংগো আৰু কোৱেটৰ
এক শক্তিশালী জীয়াই থকাৰ প্ৰণালী আছে যি সিহঁতক অত্যাধিক পৰিস্থিতি সহ্য কৰিবলৈ আৰু জীয়াই থাকিবলৈ অনুমতি দিয়ে। কেইবাটাও ঘটনা বা উদাহৰণ আছে য'ত কুকুৰবোৰ সপ্তাহ ধৰি জীয়াই থকা বুলি জনা গৈছে আৰু এটা ঘটনাৰ প্ৰতিবেদনত পোৱা গৈছে য'ত এটা কুকুৰে খাদ্য অবিহনে প্ৰায় 3 মাহ ধৰি জীয়াই আছে। ইয়াৰ পিছত কওঁ এম্পেৰৰ বা সম্ৰাট পেংগুইনৰ বিষয়ে যি খাদ্য অবিহনে 120 দিন পৰ্যন্ত জীয়াই থাকিব পাৰে। মতা সম্ৰাট পেংগুইনে শীতকালৰ বাবে দম্পতীহালৰ একমাত্ৰ কণীৰ সৈতে থকাৰ সন্দেহজনক সন্মান লাভ কৰে য'ত নেকি মাইকী পেংগুইনবোৰে খাদ্যৰ সন্ধানত যায়। ইনকিউবেশ্যনৰ এই সময়ছোৱাত কণীটো ভৰিৰে আশ্ৰয় দিয়া মতা পেংগুইনবোৰে নাখায় বা পান নকৰে। সৌভাগ্যক্ৰমে মতা পেংগুইনবোৰৰ বাবে সিহঁতৰ বিপাকক্ৰিয়া উষ্ণতাৰ অব্যাহত ৰাখিবলৈ সিহঁতে শৰীৰৰ চৰ্বিত বৃহৎ পৰিমাণৰ শক্তি সংৰক্ষণ কৰিব পাৰে। অৱশ্যে এইটো কৰোঁতে সিহঁতৰ শৰীৰৰ আধা ওজন হ্ৰাস হয়। যেতিয়া মাইকী পেংগুইনবোৰ ঘূৰি আহে তেতিয়া মতা পেংগুইনবোৰে খাদ্যৰ বাবে সাগৰলৈ যায় আৰু প্ৰায় 120 কিলোমিটাৰ পৰ্যন্তলৈকে খোজকাঢ়িব লাগে। গতিকে ভাবি চাওক খাদ্যৰ বাবে তাহাঁতৰ সৰু চুটি ভৰিবোৰে কিমান খোজকাঢ়িব লাগে। Now let me tell you about snakes, অৰ্থাৎ সাপ, যি খাদ্য অবিহনে 1 বছৰ পৰ্যন্ত জীয়াই থাকিব পাৰে। আন সৰীসৃপৰ দৰে সাপে সিহঁতৰ শৰীৰত উষ্ণতা নিয়ন্ত্ৰণ কৰিব নোৱাৰে। যেতিয়া সিহঁত ঠাণ্ডা হয় সিহঁতৰ শৰীৰৰ তাপমাত্ৰা হ্ৰাস হয় আৰু যেতিয়া যথেষ্ট ঠাণ্ডা হয় সিহঁত নিষ্ক্ৰিয় অৱস্থালৈ যায়। প্ৰকৃততে শুবলৈ যোৱা শীত নিদ্ৰাৰ বিপৰীতে সাপবোৰে সাৰ পাই থাকে আৰু সিহঁতক ব্ৰুমেট বুলি কোৱা হয়। সাপবোৰ সাধাৰণতে ব্ৰুমেট কৰিবলৈ এটা বিল বা লেতেৰা ঠাই বিচাৰি লয় কিয়নো লেতেৰা ঠাইত আশ্ৰয় ল'লে ঠাণ্ডাৰ পৰা সুৰক্ষিত অনুভৱ কৰে। এই সুপ্ত অৱস্থাত সাপৰ বিপাকীয় হাৰ ইমান কম যে সিহঁতে সিহঁতৰ শৰীৰত সঞ্চিত শক্তিৰ ওপৰত জীয়াই থাকি দীঘলীয়া সময়ৰ বাবে জীয়াই থাকিবলৈ সক্ষম হয়। ইয়াৰ পিছত কওঁ ফ্ৰক্স বা ভেকুলী, যি খাদ্য অবিহনে 16 মাহ পৰ্যন্ত জীয়াই থাকিব পাৰে। ভেকুলীবোৰৰ ছালৰ মাজেৰে উশাহ লোৱাৰ ক্ষমতা থাকে আৰু এনে পৰিস্থিতিত জীয়াই থাকিব পাৰে যিয়ে ইয়াক সিহঁতৰ শৰীৰত অক্সিজেন প্ৰৱেশ কৰাৰ একমাত্ৰ উপায় হিচাপে অনুমতি দিয়ে। কাৰ্বন ডাই অক্সাইড আৰু পানীও সিহঁতৰ ছালৰ মাজেৰে পাৰ হ'ব পাৰে আৰু এইটোৱেই কাৰণ যে ভেকুলীয়ে সিহঁতৰ ছাল সেমেকা কৰি ৰাখে। ভেকুলীয়ে শীত নিদ্ৰাত থাকিব পাৰে বা এক সুপ্ত অৱস্থালৈ যাব পাৰে যি ইমান কম শক্তি ব্যৱহাৰ কৰে সিহঁতে মাহ ধৰি এনেদৰে থাকিব পাৰে। এইটো সিহঁতৰ পৰিৱেশৰ সৈতে এক অভিযোজন, যেনে খৰাঙৰ সময়ত বা যেতিয়া বৰফে দৃশ্যপথ আৱৰি ৰাখে। দৰাচলতে কিছুমান প্ৰজাতিৰ ভেকুলীয়ে নিজকে হিমায়িত হ'বলৈ দিয়ে। সিহঁতৰ আভ্যন্তৰীণ অংগবোৰ উচ্চ পৰিমাণৰ গ্লুক'জৰ দ্বাৰা সুৰক্ষিত হয় আৰু যেতিয়া তাপমাত্ৰা বৃদ্ধি হয় তেতিয়া সিহঁতৰ হৃদযন্ত্ৰ আৰম্ভ হয় আৰু এনে লাগে যেন একোৱেই আচলতে হোৱা নাছিল। এতিয়া কওঁ মকৰাৰ বিষয়ে, যি খাদ্য অবিহনে 18 মাহ পৰ্যন্ত থাকিব পাৰে। আন প্ৰাণীৰ তুলনাত মকৰাবোৰৰ বিপাকক্ৰিয়া অসাধাৰণভাৱে কম হয়। এটা অধ্যয়নে ইয়াক তুলনামূলকভাৱে আকাৰৰ প্ৰাণীবোৰৰ আধাৰ সমান ৰাখিছে। ই সিহঁতৰ খাদ্যৰ উৎসৰ সম্ভাৱ্য বিক্ষিপ্ত প্ৰকৃতিৰ সৈতে খাপ খায় আৰু বহুতো মকৰাই দীঘলীয়া সময় সম্পূৰ্ণৰূপে নিষ্ক্ৰিয় হৈ কটায়। সমগ্ৰ উত্তৰ আমেৰিকা আৰু ইউৰোপত পোৱা ৰেপিড হাছ স্পাইডাৰক পানী বা খাদ্য অবিহনে 18 মাহ ধৰি বন্দী কৰি ৰখা হৈছিল কিন্তু আচৰিতভাৱে জীয়াই থাকিল। তাৰপিছত উল্লেখ কৰোঁ ঘৰিয়াল বা ক্ৰকডাইল, যি খাদ্য অবিহনে 3 বছৰ পৰ্যন্ত জীয়াই থাকিবলৈ সক্ষম। ঘৰিয়াল হৈছে প্ৰাচীন সৰীসৃপ যি নিয়মীয়াকৈ খাদ্য অবিহনে দীঘলীয়া সময়ৰ বাবে জীয়াই থাকিব পাৰে। যিহেতু ঘৰিয়াল সিহঁতৰ শৰীৰৰ আভ্যন্তৰীণ তাপমাত্ৰা নিয়ন্ত্ৰণ কৰিবলৈ কেৱল বাহ্যিক উষ্ণতাৰ ওপৰত নিৰ্ভৰ কৰে, সিহঁতৰ শৰীৰৰ উষ্ণতা বজাই ৰখা বিপাক বজাই ৰাখিবলৈ খাদ্যৰ প্ৰয়োজন নহয়। সিহঁত গৰম মাহত অধিক সক্ৰিয় হয় আৰু শীতকালত কম সক্ৰিয় থাকে। ঘৰিয়ালে সিহঁতৰ শৰীৰত শক্তি সঞ্চিত কৰাত অতি দক্ষ আৰু ডাঙৰ আহাৰ খাবলৈ সক্ষম হয়। এইটো আৰু সিহঁতৰ দীঘলীয়া সময়ৰ বাবে স্থিৰ হৈ থকাৰ সামৰ্থ্যৰ অৰ্থ হৈছে সিহঁতে
তিনি বছৰলৈকে খাদ্য অবিহনে জীয়াই থাকিব পাৰে। খাদ্য অবিহনে জীয়াই থাকিব পৰা আন এক প্ৰাণী হৈছে লাংফিছ। সিহঁতে বতাহ উশাহ ল'ব পাৰে আৰু সিহঁতৰ শৰীৰৰ সন্মুখত পাখনা আছে যিবোৰ সম্ভৱতঃ এসময়ত ভৰি আছিল। লাংফিছ হৈছে ভেকুলি শামুক আৰু আনকি আন সৰু মাছ স্বীকাৰ কৰি খোৱা প্ৰাণী। লাংফিছক কেতিয়াবা চেলামেণ্ডাৰ বুলিও কোৱা হয় আৰু অষ্ট্ৰেলিয়া, আফ্ৰিকা আৰু দক্ষিণ আমেৰিকাত সাধাৰণতে পোৱা যায়। লগতে খাদ্য অবিহনে অবিশ্বাস্যভাৱে দীঘলীয়া সময়ৰ বাবে জীয়াই থাকিবলৈ সক্ষম হোৱাৰ লগতে লাংফিছ অত্যন্ত দীঘলীয়া জীৱিত প্ৰাণী। চিকাগোৰ এটা একুৱেৰিয়ামত যোৱা 81 বছৰ ধৰি কুইন্সলেণ্ডৰ লাংফিছ বন্দী হৈ আছে। আৰু আজি শেষত উল্লেখ কৰোঁ অলম, যি খাদ্য অবিহনে 10 বছৰ পৰ্যন্ত জীয়াই থাকিব পাৰে। অলম হৈছে উভচৰ প্ৰাণী যি সমগ্ৰ ইটলি, ক্ৰ'ৱেছিয়া আৰু শ্লোভেনিয়াৰ ভূগৰ্ভস্থ গুহাবোৰত পানীত বাস কৰে। সিহঁতৰ ছালত কোনো পিগমেণ্ট নাথাকে তথা চকুবোৰে সঠিকভাৱে কাম নকৰে। ইয়াক গুহা চালামেণ্ডাৰ বুলিও জনা যায়। সিহঁতে সৰু কেঁকুৰা আৰু শামুকৰ চিকাৰ কৰে আৰু সিহঁতৰ শৰীৰত খাদ্য প্ৰিপিড আৰু গ্লাইক'জেন হিচাপে সংৰক্ষণ কৰাত অত্যন্ত ভাল। যদি খাদ্যৰ অভাৱ হয় সিহঁতে সিহঁতৰ বিপাকীয় হাড় হ্ৰাস কৰে আৰু নিষ্ক্ৰিয় হৈ পৰে আৰু সিহঁতৰ পুষ্টিৰ ভাণ্ডাৰৰ পৰা জীয়াই থাকে। নথিভুক্ত পৰীক্ষণে দেখুৱাইছে যে এই প্ৰাণীবোৰে খাদ্য অবিহনে 10 বছৰলৈকে জীয়াই থাকিবলৈ সক্ষম। গতিকে আজিৰ এই প্ৰসংগ সামৰিছোঁ এই কথাৰে। আশা কৰোঁ আপোনালোকে আদৰি ল'ব, লগতে আপোনালোকৰ মতামত আগবঢ়াবৰ চেনেলটো নিশ্চয়কৈ ছাবস্ক্ৰাইব আৰু ফ'ল' কৰিব। কাইলৈ পুনৰ লগ পাম। ভগৱানে আপোনালোক সকলোৰে মংগল কৰক। আজিলৈ আহোঁ, শুভৰাত্ৰি, ধন্যবাদ।